নমস্কাৰ আপোনালোকে চাই আছে assamtest.com আজিৰ এই ভিডিঅ'ত আমি আপোনাক দেখুৱাবলৈ গৈ আছো আপোনালোকে assamtest.comত কেনেকৈ নিজৰ একাউণ্ট ক্ৰিয়েট কৰিব সৰ্বপ্ৰথমে আপুনি আপোনাৰ ব্ৰাউজাৰত assamtest.com লিখি আমাৰ ৱেবছাইট ওপেন কৰিব লাগিব ৱেবছাইটটো ওপেন কৰাৰ লগে লগে আপোনাৰ ওচৰত এনে ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকে দেখা পাইছে সোঁফালে এটা বক্স আছে এই বক্সত আপুনি আপোনাৰ ইমেইল এড্ৰেছ ভৰাব লাগিব এনে ধৰণে নিজৰ ইমেইল ভৰোৱাৰ পিছত আপোনালোকে গেট ষ্টাৰ্টেড লিখা এখন বাটনত ক্লিক কৰিব লাগিব যেতিয়া আপুনি বাটনটো ক্লিক কৰিব আপোনাৰ ওচৰত এনে ধৰণৰ এটা পেজ আহিব ইয়াত আপোনাৰ সম্পূৰ্ণ নাম প্ৰথমৰ বক্সত আৰু তৃতীয় নম্বৰ বক্সত আপুনি আপোনাৰ মোবাইল নম্বৰ এন্টাৰ কৰিব লাগিব এনে ধৰণে আপোনাৰ সম্পূৰ্ণ নাম আৰু মোবাইল নম্বৰ দিয়াৰ পাছত আপুনি সাবমিট লিখা বাটনটোত ক্লিক কৰিব লাগিব বাটনটো ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত এনে ধৰণৰ এটা পেজ আহিব ইয়াত দেখা পাই আছে ৰেজিষ্ট্ৰেচন সাকসেসফুল প্লিজ চেক ইউৰ ইমেইল ফৰ লগইন ডিটেইলছ এতিয়া লগইন কৰিবলৈ আপোনালোকে ওপৰৰ সোঁফালে দেখা পাই আছে লগইন লিখা এটা বাটন আছে এই বাটনত আপুনি ক্লিক কৰিব লাগিব যেতিয়া আপুনি লগইন লিখা বাটনটোত ক্লিক কৰিব আপুনি প্ৰথমৰ বক্সত আপোনাৰ ইমেইল আৰু সেকেন্ডৰ বক্সত পাসওয়াৰ্ড দিব লাগিব যিখন পাসওয়াৰ্ড আপুনি প্ৰথমবাৰৰ বাবে ইমেইলৰ জৰিয়তে পাব এনে ধৰণে ইমেইল আৰু পাসওয়াৰ্ড এন্টাৰ কৰাৰ পাছত আপুনি সাবমিট লিখা বাটনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি সাবমিট বাটনটো ক্লিক কৰিব আপুনি সাকসেসফুলি আমাৰ ৱেবছাইটত লগইন হৈ যাব আপোনালোকে ইয়াত মাই একাউণ্ট লগ আউট ওয়েলকাম নোট আৰু বিভিন্ন ধৰণৰ যিসমূহ টেষ্ট আছে সেইসমূহত অংশগ্ৰহণ কৰিব পাৰিব এইটো আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া assamtest.comত নিজৰ একাউণ্ট ওপেন কৰাৰ এই ভিডিঅ'টো চোৱাৰ বাবে আপোনাক ধন্যবাদ